जिंदाबाद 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 काशर में जिंदाबाद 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 শ্রমিকৰ বিভিন্ন দাবী পূৰণৰ বাবে নিউ কৈলাশপুৰ চাহ বাগিচাত শ্রমিকৰ ধৰ্ণা বাগিচাৰ স্বত্বাধিকাৰীলৈ আজিৰ চৰম পত্ৰ প্ৰেৰণ অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ টেঙাখাত শাখাৰ তৰফৰ পৰা টেঙাখাত নিউ কৈলাশপুৰ গুটিবাৰী চাহ বাগিচাৰ শ্ৰমিকসকলে দীৰ্ঘদিন ধৰি প্ৰাপ্য অধিকাৰৰ পৰা বঞ্চিত হৈ থকাৰ অভিযোগ তুলি এক নিৰ্দিষ্ট সময়ৰ ভিতৰত এই সমস্যাসমূহ সমাধান কৰিবৰ বাবে বাগিচা কৰ্তৃপক্ষৰ ওচৰত 2020 চনৰ 31 আগষ্টত 15 দফীয়া দাবীৰ এখন স্মাৰকপত্ৰ আৰু চলিত বছৰৰ 18 আগষ্টত পুনৰ এখন স্মাৰকপত্ৰ প্ৰদান কৰা হৈছিল কিন্তু এই পৰ্যন্ত বাগিচা কৰ্তৃপক্ষই এই দাবীসমূহ সমাধানৰ ক্ষেত্ৰত কোনো ধৰণৰ কাৰ্যকৰী পদক্ষেপ গ্ৰহণ নকৰাত আজিৰ টেঙাখাত শাখাৰ লগতে বাগিচাৰ শ্ৰমিকসকল ক্ষোভিত হৈ পৰা পৰিলক্ষিত হৈছে এই ক্ষেত্ৰত শুকুৰবাৰে 150 শতাধিক চাহ শ্ৰমিকে কৰ্মবিৰতি পালন কৰি পুৱাৰে পৰা টেঙাখাত আজিৰ নেতৃত্বত চাহ বাগিচাখনৰ কাৰ্যালয়ৰ সন্মুখত বিভিন্ন ধৰণৰ প্ৰতিবাদী শ্লোগানেৰে স্বদেশ উত্তাল কৰি নিজৰ প্ৰাপ্য অধিকাৰৰ বাবে এক ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে अरे हमने 2013 सन में बैठली हमने के मैनेजर बैठा दिले तो हमने जखन मैनेजर बैठा ले सखन हमने पूछली हमने तो 13 जन के की करे बैठा थी तो इकर हमने के नाम काटी एक बार जगह से आ है न कहाँ से आ है न कौन थी माझे से आ है सखन मैनेजर बोल ले ना जगह से आ है तो जगह से आ है होले तो हमने के एखन 21 सन हो गई हमने कौन रकम से पैसा टके नहीं पाती जुदी जगह से आ है बोले और हमने के हुआ से ही हम भेजा दे ले जखन पार्मेंट के और कोयलासपुर से हियाँ बदली कर दिले सेखन वो हमने के हियाँ मात्र एक बच्चर काम दिले यार बैठा दिले तो अच्छा बरू हमने काम करे ना ही पारा थी बैठा दिले हमने माना थी तो हमने के पाइक कोटा के देख लगे हमने के रखन पाइक कोटा के नहीं पाइक से छुआ पुता के आधा आधा पढ़ा हो के एखन तक ले एखन मोर बेटी एक टाकर उके मैं पूरा पूरा कर ही नहीं पा रहा था ट्रेनिंग के रास्ते पैसा रही न करूँ मैं एखन गाँवली बगान जाऊँ ना 100 टका हजिरा खाऊँ ना पाऊँ ना तो मैं कार हूँ चलूँ চাহ শ্ৰমিকৰ দৈনিক মজুৰি 351.33 টকালৈ বৃদ্ধি কৰা শ্ৰমিকৰ আৱাসগৃহসমূহ মেৰামতি আৰু নিৰ্মাণ কৰা চিকিৎসালয়ত চিকিৎসক জে এন এম নিযুক্তিৰ লগতে এম্বুলেঞ্চৰ ব্যৱস্থা চিকিৎসালয়ত ঔষধৰ লগতে ৰোগীৰ বিচনা বেডশ্বীট নতুনকৈ যোগান ধৰা আৰু বিজ্ঞানসন্মতভাৱে স্নানাগাৰ শৌচালয় আৰু খোৱাপানীৰ ব্যৱস্থা কৰাকে ধৰি মুঠ 15টা দাবী সম্বলিত টেঙাখাত আজিৰ সভাপতি তিলক খালখ আৰু ভাৰপ্ৰাপ্ত সম্পাদক ৰবাৰ্ট ভূঞা স্বাক্ষৰিত পুনৰ এখন চৰম পত্ৰ বাগিচাখনৰ পৰিচালকৰ যোগেদি স্বত্বাধিকাৰীলৈ প্ৰেৰণ কৰা হয় এই চৰম পত্ৰখনত উল্লেখিত সমস্যাসমূহ অতি শীঘ্ৰে সমাধান কৰিবৰ বাবে দাবী জনোৱা হয় অন্যথা চাহ শ্ৰমিকসকলৰ স্বাৰ্থত অবিৰত গণতান্ত্ৰিক কাৰ্যসূচী গ্ৰহণ কৰিবলৈ আজিৰ বাধ্য হ'ব বুলি উল্লেখ কৰে এখন শাখাৰ উদ্যোগত আৰু নিউ কৈলাশপুৰ চাহ বাগিচাৰ শ্ৰমিক ৰাইজৰ সহযোগত আজি আমি বাগিচাৰ কাৰ্যালয়ৰ সন্মুখত আমি ধৰ্ণা কাৰ্যসূচীৰ যোগেদি আমি চাহ শ্ৰমিকসকলৰ সহযোগত কৰ্মবিৰতি পালন কৰি কিনি ধৰ্ণা কাৰ্যসূচী আমি পালন কৰিবলগীয়া হৈছে বিশেষকৈ যোৱা বছৰৰ আমাৰ 30 আগষ্ট 2020 চন তাৰিখে আমি চাহ বাগিচাৰ চাহ শ্ৰমিকৰ বিভিন্ন সমস্যাসমূহ দাবী সমাধানৰ বাবে আমি এক স্মাৰকপত্ৰ প্ৰদান কৰিছিলোঁ আৰু আমি এক সময়সীমা বান্ধি দিছিলোঁ তাৰপাছতো তেখেতসকলে এই আমাৰ দাবীসমূহ পূৰণ কৰাত ব্যৰ্থ তেনে কোনো ধৰণৰ কাৰ্যব্যৱস্থা গ্ৰহণ নকৰিলে তাৰপাছতে আমি পুনৰ যোৱা 18/8/2021 চন তাৰিখে আমি পুনৰ এক স্মৰণপত্ৰ প্ৰদান কৰিছিলোঁ কিন্তু বাগিচা কৰ্তৃপক্ষই এই গোটেই চাহ শ্ৰমিকৰ যিখিনি ন্যায্য প্ৰাপ্য এই মেজৰ প্ৰাপ্য প্ৰদান কৰাৰ ক্ষেত্ৰত তেনেদৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে যাৰ খাতিৰত আজি আমি নিউ কৈলাশপুৰ বাকী চাহ শ্ৰমিকৰ ৰাইজৰ সহযোগত আমি পুনৰ আজি এদিনীয়া কৰ্মবিৰতি পালন কৰি কিনি আজি আমি কাৰ্যালয়ৰ সন্মুখত আমি ধৰ্ণা কাৰ্যসূচী ল'বলগীয়া হৈছে আৰু আমি বাগিচা কৰ্তৃপক্ষত আমি সকীয়াই দিব বিচাৰিছোঁ আজি তাৰিখত যিহেতু তেখেতসকলে যদি অতি শীঘ্ৰে আমাৰ এই দাবীসমূহ চাহ শ্ৰমিকৰ দাবীসমূহ পূৰণ নকৰে তেনেহ'লে আমি স্বাধীন ছাত্ৰ সন্থাৰ টেঙাখাত শাখাৰ
উদ্যোগত আৰু চাহ শ্ৰমিকৰ ৰাইজৰ সহযোগত আমি পুনৰ আমি অতি শীঘ্ৰে আমি অবিৰত কাৰ্যসূচী এক অবিৰত আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য থাকিম বুলি আজি এই অনুষ্ঠানৰ যোগেদি আমি সকীয়া দিছোঁ। এই ধৰণৰ কাৰ্যসূচীৰ নেতৃত্ব প্ৰদান কৰে টেঙাখাত আচাৰ সভাপতি আৰু ভাৰপ্ৰাপ্ত সম্পাদকৰ লগতে আচাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য প্ৰমোদ বাৰ্লা, জিলা সাংগঠনিক সম্পাদক দীপক পাটৰ আৰু কাৰ্যনিৰ্বাহক সদস্য অনিল কাৱাৰ, টেঙাখাত আচাৰ উপসভাপতি জিতেন ওৰাং সহ সম্পাদক প্ৰমেন একা, সাংগঠনিক সম্পাদক বাবলু বাঘ আৰু ৰঞ্জিত জাতাৰমাই। চাহজন ছাত্ৰ সন্থা টেঙাখাত শাখাৰ উদ্যোগত নিউ কৈলাশপুৰ চাহ বাগিচাৰ কাৰ্যালয়ৰ সন্মুখত আজি এনেদৰে আমি কৰ্মবিৰতি পালন কৰি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলগীয়া হৈছে। এইটো খুব দুৰ্ভাগ্যজনক বিষয় আৰু আজিৰ প্ৰতিবাদী স্থলীৰ জৰিয়তে আমি আমাৰ যিবিলাক চাহ শ্ৰমিকৰ যিবিলাক মৌলিক সমস্যা সেই মৌলিক সমস্যাসমূহ সমাধান কৰিবৰ কাৰণে আজি আমি প্ৰতিবাদ কাৰ্যসূচী ইয়াত গ্ৰহণ কৰিছোঁ। অতি দুৰ্ভাগ্যজনক বিষয় যে চাহ শ্ৰমিকসকলে আজি তেখেতসকলে ইমান শ্ৰমৰ বিনিময়ত বাগিচা একো একোখন গঢ়াৰ পাছত তেখেতসকলে যেতিয়া ৰিটায়াৰমেণ্ট হোৱাৰ পাছতো তেখেতসকলৰ যি প্ৰাপ্য তেওঁলোকৰ PF গ্ৰেচুইটি এইবিলাকৰ পৰা বঞ্চিত হ'ব লগা হৈছে। আৰু চৰম দুৰ্ভাগ্যজনক বিষয় যে তেখেতসকলে এই মৌলিক সমস্যাৰ ভিতৰত তেওঁলোকে যিবিলাক সা সুবিধাৰ ভিতৰত তেখেতসকলে যিবিলাক মানে আপোনাৰ স্বাস্থ্য সম্পৰ্কীয় যিটো সেৱা লাভ কৰিব লাগে সেই সেৱাৰ পৰাও তেখেতসকলে আজি বঞ্চিত হ'ব লগা হৈছে। ই অতিকৈ দুৰ্ভাগ্যজনক বিষয় আৰু এটা এনে এক জটিলখনত আমি আজি ইয়াত এনেধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে। নৱকুমাৰ গগৈ, ৰিপৰ্ট, টেঙাখাত লাইভ।